The bright rays of the rising sun fall on them. The bright rays of the moon fall on them. The bright rays of the sun fall on ए भित्र करेक्ट ऑप्शन हे ऑप्शन ए द ब्राइट रेज ऑफ द सेटिंग सन् फल देम पर्पल कलर पर गोटे इम्पोर्टां क्लू परवर्ती क्वेश्चन को जवा आम द पोएट गिव्स रेफरेंस टू द स्मॉल थिंग्स इन द पोएम ऑल थिंग्स ब्राइट एंड ब्यूटीफुल बिकॉज़

এতিয়া এইটোক ঠিক আনচৰ নুহে সমৰ ইজ প্লেজেণ্ট ইন আয়াৰলেণ্ড আয়াৰলাণ্ড গোটেই ইউৰোপিয়ান কণ্ট্ৰি তে এই সমৰচন নিশ্চিত প্লেজেণ্ট সমৰ ইজ এ বুটিফুল চিজন এইটা চাগেৰে কিছু সম্পৰ্ক নাই সমৰ কা ব্যুটিফুল কাপাই নুহ আমি জানি নাই তেম পুৱেট আমি জানিছো ইজ আইৰিছ পোৱেট ত' আয়াৰলাণ্ডৰ সমৰচন কথা সেই ক'লে প্লেজেণ্ট ক'লে তেনে অপচন বি টি আমাৰ কাৰেক্ট অপচন হ'ব পৰৱৰ্তী অপচন কু কচিন আমি যোৱা द पोएम अल थिंगस ब्राइट एंड ब्यूटिफुल इज डैश अप्सन दे चे ए संग अफ प्रेज टू गड ए संग अफेसक्रिप्सन अफ गड संग अफेक्रिप्स अफ नेेचर ए डेस्क्रिप्स अफ द ग्लोरी अफ मैन्न करेक्ट अप्सन होपन ए संग अफ प्रेज टू गड परवर्त क्वेश्चन को आम जाज मेड अल् थींगेल हिअर हू रेफर्स टू डैश ए हू हाज मेड अल थीस ओल रे हू किए क्यार् कर ची? অপশন দিয়েছি দ লিটল গার্ল দ ব্রুক অলমাইটি মাইটি গড কপিল দেব তো হু মিস এটি অল মাইটি গড কু আমি রেফর করছি তেমন অপশন সি অলমাইটি মাইটি গডটি করেক্ট অপশন হব পরবর্তী কোশ্চিনটিকে আমি যা কোশ্চিনটি মু পড়ুচি পিল্লে দিংস মেড বাই গড আস ফাইন্ড আউট দ ইনকরেক্ট আনসর অপশন গুড়ি পিলা মানে ইনস্ট্রকশনটি ভালোভাবে দেখ এটি ফাইন্ড আউট দি ইনকরেক্ট আনসর তৰ্তৰ সেই ভুল কৰিব্ৰকন টি কেয়াৰফুলি পঢ়িব দেখ ইক্ট আনচৰ কণ কণ অপচন দি পঢ়িব অল ব্ৰাইট এণ্ড ব্য়ুটিফুল্স দিজাৰ মেড বাই গড এই এইটা কৰেক আনচৰ হ'ব অল গ্ৰেট আণ্ড স্মল ক্ৰিচৰ্ছ এইটা মেড বাই গড ই কৰেক্ট আনচৰ হ'ব অল ৱাইজ আণ্ড ৱণ্ডৰফুল থিংছ ইয়ে কৰেক্ট আনচৰ দিজ আ মেড বাই গড এই তিনিটাক কৰেক্ট আনচৰ আমাক ইনকৰেক্ট আনচৰটাই বাচিব পাৰিব যোনকে আমাৰ কাৰেক্ট আনচৰ হ'ব তল দ বুক্স ৱি হ্ভ এভৰে দিছ ইজ নট

পিলে তুমি যদি পোৱেম টি পঢ়ি থাষ্ট ষ্টাণ্ডাৰ ৰজি অল থিংছ ব্ৰাইট আণ্ড বুটিফুল অল ক্ৰিচৰ্ছ গ্ৰেট আণ্ড স্মল অল থিংছ ৱাইজ আণ্ড ৱাণ্ডৰফুল দ লৰ্ড গড মেড দেম অল তে থিংছপাই ৰচি ব্ৰাইট আণ্ড ব্যুটিফুল ৱাইজ এণ্ড ৱাণ্ডৰফুল ক্ৰিচৰ্ছ ৰ গ্ৰেট আণ্ড স্মল তেণু অপচন এ আ বি উভয় ঠিক হৈ অপশন ডি যি বোথ এ আণ্ড বি এই আমাৰ কাৰেক্ট অপশন হ'ব অপশন ডি পৰৱৰ্তী কোৱশ্চিন কু আমি যা ত কেশচ্চ পিলে পঢ়ি দড অল মাই টি ইজ গ্ৰেট বিকজ অপশন গুড়িক পঢ়ুচি ইজ দ মোষ্ট পাৱাৰফুল ৱান হি কান ডু মেজিক ৱিথ এনিং হি হাজ মেড অল থিংজ ৱেল ই মাষ্টৰ অফ দ ৱৰ্ল্ড এই অপশন ভিতৰত তুমি যদি পোৱেম পঢ়ি থাষ্ট ষ্টাণ্ডাৰ লাষ্ট টু লাইনছৰে ৰড অল মাই টি গ্ৰেট ক'ম পাই হি হাজ মেড অল থিংছ ৱেল ত' অপচন চি টি আমাৰ কাৰেক্ট অপশন হ'ব পৰৱৰ্তী কেশচিনি গাদৰ ডাছ বাই দ ৱাটৰ এভ্ৰিডে অপশন ৰ ফ্লাৱাৰ্ছ ফ্ৰুটছ ৰচেজ মনি তই আমাৰ কাৰেক্ট অপচন হ'ব অপচন চি ৱি গাদৰ ৰচেজ বাই দ ৱ ৱাটৰ এভ্ৰিডে আন আমি নবা এই টপিকৰ দ পোৱেম অল থিংছ ব্ৰাইট এণ্ড ব্য়ুটিফুল ইজ ৰিটৰ্ণ বাই ডব্লু এচ ডেভিজ ৱিলিম চেক্সপিঅৰ চি এফ আলেকজাণ্ডাৰ ৱিলিয়ম ৱাৰ্ডফাৰ্থ আমি এই পোৱম ৰ পোৱেট গ না আমাক মনে ৰখা পাৰিব কৰেক্ট অপশন হ'ল চি এফ আলেকজাণ্ডাৰ ইয়ে কৰেক্ট অপশন তেণু কৰেক্ট অপচন আমাৰ চি অপশন হ'ল তো এই ভাৱে আমি এই অল থিংছ ব্ৰাইট আণ্ড ব্যুটিফুল পোৱেম্ৰ কেতে গুড়া কোৱশ্চিন ডিছকচন কলে তুমি মোক কয়ি তুমি পোয়েম টি ভাল ভাৱেৰে পঢ়িব বিভিন্ন টেষ্ট পেপৰৰে যে কোৱশ্চিং গুড়িক ৰচি তাৰ অপচন গুড়িক ৰ ভাৱে প্ৰাক্টছ কৰিব প্ৰাক্টছ কলবেলি মই যেতিয়া কৈছিলি প্ৰ'জ চেকচনৰে তুমি ରେଫର୍ କରିବ ଟେକ୍ସଟକୁ ସେମିତି ପୋଏଟ୍ରିରେ ମଧ୍ୟ କୋଶ୍ଚିନ୍ ଯେଉଁଠି ଆସୁନାହିଁ ବା ଯେଉଁଠି ଭୁଲ୍ ହେଉଛି ସେଇଠି ଟେକ୍ସଟରୁ ଖୋଜିକି ବାହାର କରିବ କେଉଁଠି ସେ କୋଶ୍ଚିନ୍ର ଆନ୍ସର୍ ରହିଛି ତ ଅଲ୍ଥିଙ୍ଗସ୍ ବ୍ରାଇଟ୍ ଆଣ୍ଡ ବ୍ୟଫୁଲ୍ ପୋଏମ୍ ଆମର ସରିଲା ଆଉ ଗୋଟିଏ ପୋଏମ୍ ଆମେ ଡିସକସନ୍ କରିବା

And feels its life in every limb. This expression means the little girl is dash. Option padi very active and lively, very dull, a great player, none of the above. All of us know that the little girl was very active and lively. লিটিল গৰ্ল টি বহুত আক্টিভ আউ লাইভলি থাকো পোৱেট তাই ইউজ কৰিলে আণ্ড ফিল ইট ফিল্ছ ইটছ লাইভ ইন এভ্ৰি লিম তেণু আমাৰ কাৰেক্ট অপচন হ'ব অপশন এ ভেৰি আক্ট আণ্ড লাইভলি নেক্সট কেশচ্চন কু আমি যোৱা কচ্চন টি মোক পঢ়ি দেউতা দেখ পিলে দাট ক্লষ্ট ৰাউণ্ড হৰ্ হেড হিঅ দ অণ্ডৰলাইন ৱৰ্ড ৰেফৰ্চ টু এই অণ্ডৰলাইন হৈ দা ৰেফৰ কৰোঁ এই দাট অপশন গুড়িক দেখিবা The girl's beautiful scarf, the girl's stockings, the girl's thick and curly hair, the girl's little cottage. Jo that kaha refer ci, What clustered round her head? all of us know that the girl's thick and curly hair clustered round her head. Then option C T Yamura, correct option haba. question Question padhi The little girl was dressed das carefully.

আউটসাইড দ চর্চ ইার্ড তুমি যদি পোয়েমটি কি ভাল ভালোভাবে জাঁথ গোটি জায়গায় রয়েছি তা ব্রদর আন্ড সিষ্টর দ লাই বিনিথ দ চর্চ ইার্ড ট্রি বিনিথ বিলো তেম বিলো দ চার্ড ট্রি অপশন বিটি আমার করেক্ট অপশন হব পরবর্তী কোশ্চিন্তু আমি হুইচ নট ডাই দর্ল নিয় দ্রেভস অফ অর ব্রদর আন্ড সিষ্টর পুঁ কেয়ারফুলি দেখলে হুইচ নটিচি ৱিচ আক্ট ইজ ডেনিব নটু যি আগ কৰিছে আমাৰ অপচন ঠিক হ'ব নাই যোন কৰো নাই সেইটোৱে ঠিক অপচন হ'ব ক' আমি দেখি থোৱা অপচন গুড়িক সি নিটছ হৰ্ ষ্টকিংছ এইট আমাৰ সি ডজ দাট তেনে এইটাৰ কাৰেক্ট অপচন নোহোৱে হেম সৰ কৰ্চি ইট ইজ অলছো ডন বাই দ লিটিল গৰ্ল এইটা কৰেক্ট অপশন হ'ব নাই চি চিং চেং টু দেম দিছ ইজ অলছো ডন বাই দ লিটল গৰ্ল চ' দিছ ইজ নট দ কৰেক্ট অপচন ত'লে কৰেক অপচন ক' চি গিভছ দেম আইছক্ৰিম এইটাই ইট ইজ নট ড বাই দ লিটিল গৰ্ল তে নট ডো আক্টিভিটি ভিতৰত যদি আমি কৰেক অপচন খোজিবা অপশন ডি টি আমাৰ কাৰেক্ট অপশন হ'ব তেণু কোচ্চিনটো পিলে কেয়াৰফুলি পঢ়িব কোৱশ্চিনৰ কোন গোটেই গোটেই ৱাৰ্ড মা বেলে বেলেগ কোৱশ্চিনৰ আনচৰটো চেঞ্জ কৰি দে পাৰে তেু প্ৰতি ৱাৰ্ড কোনো কেয়াৰফুলি পঢ়িকি কোশ্চিনৰ আনচৰ কৰিব চেষ্টা কৰিব পৰৱৰ্তী কোৱশ্চিনটো আমি যোৱা হাউ মেনী পিপুল লিভ ই চৰ্চয়াৰ্ড কটেজ

She went to the town, she went to her school, she died, none no, of the above. Actually, went away means passed away or died. So, little girl's sister Jane died. Ako she went away, poet koychandita no. Correct option above. Option C she died. Next question. The little girl's brother John died in dash season. Option D summer, autumn, winter, or spring. পোৱেম টিৰে পিলে দেখিব গোটেই জাগেৰে ৰচি ফিল্ড উইথ স্ন' গ্ৰাউণ্ড ৱাজ ফিল্ড উইথ স্ন' লেখা হ'ল তন' আমাৰ ফল হুৰে ৱিণ্টৰ চিজনেৰে যি কোল্ড কণ্ট্ৰি থাকে সেই ফল হু এটি পোৱেটাৰ আয়াৰলাণ্ড তৰ ৱেলিম ৱাৰ্ডছৰ্থ পোয়টি যি কোল্ড কণ্ট্ৰি সেই ৱিণ্টৰৰে স্ন' ফল হু তু এই আমাৰ কৰেক অপচন অৱ ৱিণ্টৰ পৰৱৰ্তী কোৱশ্চন টি আমি যোৱা আটি এণ্ড অফ দ পোৱেম

तो ऑप्शन बी जो स्टिक्स टू हर ओन भ्यूज यी करेक्ट ऑप्शन हे एट द एंड ऑफ द पोएम द लिटिल गर्ल स्टिक्स टू हर ओन भ्यूज आउ कौन क्वेश्चन अच्छी देखा चल व्हाट मेड द गर्ल स्ट्रंगली से दैट दे देव एवेन कौन पह लिटिल गर्ल टी स्ट्रंगली कहला दे वेवेन शी वाज क्लेवर शी हैड नो आईडिया ऑफ डेथ शी वाज रंग इन काउंटिंग शी वाज वेरी रुड तो यी करेक्ट ऑप्शन हेब द लिटिल गर्ल हैड नो आईडिया ऑफ डेथ देड स्ट्रंगली सेड दैट दे वे सेवेन तेणु करेक्ट अपन हम अपशन बी सी हाड नो आईडिया अफ डेथ आउ कौन क्वेश्चिन अच्छे टपिक्रे देखा दे आर स्पिट्स आर इन हेभेन हूज स्पीरीट्स आर इन हेवेन यूँ देअर कहे किए हु स्पीरीट्स आर इन हेभेन द लिटिल गर्ल्स मदर स्पीरीट द पोएट स्पिरीट जॉन एंड जेन स्पिरीट द गर्ल्स नेेबर स्पिरीट य देर स्पिरीट्स कहले द लिटिल गर्ल्स ब्रदर जो एंड हर सिस्टर जेन তাঁর স্পিরিট বিষয়ে কুয়া যাই তে অপশন সি আমার যে রয়েছে জন এন্ড জেন্স স্পিরট এইটি আমার করেক্ট অপশন হব পেন এইভাবে ভাবে আমি যেতবে পোয়েম র কোশ্চিন আমি পোয়েম র কোশ্চিনটি ভালোভাবে পড়া তার প্রতিটি ওয়ার্ড কু

মোটর মূল কথা হচ্ছে যে পোয়েমগুড়া যেতবে আমি ডিসকসন করোয়ে প্রিপেয়ার হোচে পোয়েম্রে পোয়েট কি তাও এরিয়ার লোক বা কেউ কন্ট্রি রোগ এই বিষয়ে আমি টিকিট টিকি আইডিয়া দরকার যেমন আমি ফার্স্ট পোয়েম্র অল থিংস ব্রাইট আন্ড ইজ প্লেজেট ইন্ডিয়ার এটা নট প্লেজেট কিন্তু সে লোক তা সমরসন প্লেজেট সেমি ওইআর সেভেন পোয়েম্রে আমি দেখলে ৱিণ্টৰ কেৱল না যেতিয়া স্ন'ফল হ'ল এইচবু বিষয়ে যদি আমি পঢ়িকি আইডিয়া নেথি বা কেশ আনচৰ কলা বেলেগ আমি কৰেক আনচৰ কৰি পাৰিবা আমাৰ ভুল হ'ব নাই মই তুমাক পুনি থাকে কৰি ৰখি পিলে যেতিবেমৰ কোৱশ্চিন আনচৰ গুড়িক তুমি টেষ্ট পেপৰ্ৰ প্ৰাক্টিছ কৰো টেক্সট বুকটি নিজ পাখেৰে ৰখ সেই পইণ্ট টি নিজ পাখেৰে খলিকৰি ৰখ যি আচৰ গুড়ি তুমি আছো নাহি বা যি তোমাৰ ভুল হৈ যাওঁ টেক্স পেপৰ্ৰ কেৱল আনচৰ মিলাই নদ তুমি মানে টেক্স বুকটি ভাল ভাৱে ৰেফৰ কৰ আনচৰটি কেট কৰিবা কৰ যদি সেই আনচৰটি তুমি বুজি পাৰি নাহ তুম টিচৰ বা যাঠু তুমি হেল্প গাইডেন্স পাৰপাৰিব কনচল্ট কৰক্ট আনচৰ সেইটি কাষকি হ'ল সেইটি বুঝিবাকু চেষ্টা কর বুঝিবা মনে রাখা উভয় কলে আমি এই পোয়েমর কোশ্চিন আনসর গুড়ি সঠিক ভাবে করিপার আমার টেক্সটবুক অনেক পাঁচটি পোয়েম আই ভিতর দুইটি পোয়েম বিষয়ে আমি আলোচনা করে সারি কো কোয়েশন আনসর কমিটি লিখলে ভালো মার্ক মিল মতো যা লাগুছে আমার পাখে সময় বিষয়ে আলোচনা পাই। তবে আমার ভিলেজ সঙ্গে কোয়েশন আনসর আলোচনা করে নামা মানে আমি তো দুই দুইটি পোয়েম ডিসকসন কলে তবে আছে সময় তো বাকি রহিছি চল আমি আউ গোটি পোয়েম ডিসকসন করে দেবা তোমার টেকসটবুক্র থার্ড পোয়েম রয়েছে ভিলেজ সঙ্গ সেই টপিক্র সেই পোয়েম র কিছু কোশ্চিন আমি নবা এবং তার আনসর গুড় ডিসকসন করা চল দেখ ভিলেজ সঙ্গে প্রথম কোশ্চিন মু পড়িদেছি তোমার হাট ওইল বি কাস্ট টু দ ব্লোইং অপশন কোয়েল চম্পা জুয়েলজ তো তুমি মানে দেখি এই পোয়েমর ফার্স্ট ষাঞ্জার দ গার্লস মদর সেজ ওইল কাস্ট ইউর জুয়েলস টু দ জুযেল জুয়েলস গুড়া কাস্ট করা টু দ বিজেস্ট ব্লোইং একথা গার্ল্র মদরি তেম করেক্ট অপশন হব আমার অপশন সি পরবর্তী কোশ্চিনটি এই পোয়েম রে মু পড়ি দে কল অফ দ্যাশ ইজ হর্ড ইন দাইল্ড ফরে এইটি আমি অপশন দেখা ওয়াইল্ড আনিমালস ওয়াইল্ড বর্ডস দ ফে ফোক বুটিফু এই পোয়েম রে আমি ভালোভাবে জাঁচে দ ফে ফোকস কলিং বলে গলটি দুই তিনি তিনথর রিপিট করছে তেম কল অফ দ ফোক ইজ হর্ড ইন দাইল্ড ফরে এটি ঠিক হব তে অপশন সিটি আমার দ ফোক এটি করেক্ট আনসর হব পরবর্তী কোয়েশ্চিনটি যা এই পোয়েমর লোটস লি লিজ গ্লিশন ইন ডাস অপশন গুড় মু পড়ি হোম অফ দট কোয়েল হন্ট্রেড রিভর আইলস নফ দি অবভ তো এইটি আমি জাঁচে চেকেণ্ড ষ্টাঞ্জাৰে গৰ্ল কওঁ নিজে কোৱেল হণ্টেড ৰিভৰ আইলজ ৱে লোট লিজ গ্লিচেন তোটছ লিলিজ গ্লিচেন ইন কোৱেল হণ্টেড ৰিভৰ আইলছ এইটি আমাৰ কাৰেক্ট অপশন হ'ব অপচন চি পৰৱৰ্তী কোৱশ্চন কু আমি যোৱা ৱাট হাভ কাডেনচেছ অফ সৰ' ত কাডেনচ অফ সৰ' ক'ৰে অঁ গৰ্ল নিজে ষ্টাঞ্জা থ্ৰীৰে ক'ৰ ব্ৰাইডাল চংছ অপশন অ ক্ৰেডল সংছ অপশন অ বোথ এ আণ্ড বি অঁ নন অফ দিজ অ ত লাষ্ট আঞ্জাৰে গৰ্ল কওঁ ব্ৰাইডল চংছ এণ্ড ক্ৰাডল চংছ দে হাভ বোথ হাভ ক্ৰেডেনচেছ অফ ছৰ' তেণু বোথ ব্ৰাইডল চংছ ক্ৰাডেলংছ ক্ৰেডল সংগছ তেণু অপশন চি বোথ এ আণ্ড বি এইটি আমাৰ কাৰেক্ট অপশন হ'ব চাল আগ গোটেই কেশচ্চন আমি ডিছকচন কৰা ফৰেষ্ট নোটছ আিয়েটেড বাই ডাছ ক্ৰেডল চংছ ফৰেষ্ট ষ্ট্ৰিমছ ব্ৰাইডল চংছ নন অফ দি এভৱ পোৱেম টি যদি তুমি ভাল ভাৱে পঢ়ি থৈ মানে এ কথা জানি থট ফৰেষ্ট ষ্ট্ৰিমছ দে ক্ৰিট ফৰেষ্ট নোটছ বুলি বহিৰে লেখা হেৰি ক্লিঅৰলি পোৱেম্ৰে লেখা হেৰি তুমু আমাৰ অপশন বি ফৰেষ্ট ষ্ট্ৰিমছ এই কৰেক অপশন হ'ব আউ গোটেই কোৱশ্চিন চল ডিছকচন কৰিব দটৰ কাণ্ট ৰেজিষ্ট দ কলিং অফ ডাছ হৰ্ মদৰ হৰ্ লভৰ ফেৰি ফ' কাহাৰ কলং কু সি ৰেজিষ্ট কৰি পাৰ নাই বাৰম্বাৰ গৰ্ল টি কৈছে মদৰ মাইণ্ড দ ফেৰী ফ'ক আলিং ত ফেৰি ফিং সেই ৰেজিষ্ট কৰি পাৰিব নাই তেণু অপশন সি ফেৰী ফি আমাৰ কৰেক অপচন হ'ব পৰৱৰ্তী কোৱশ্চন কু আমি যোৱা দ ট গোল্ড এণ্ড গ্ৰেন ৰেফৰ্চ টু ডাছ অপচন গুড়িক মই পঢ়ি দেওি গ্ৰেন মেড অফ গোল্ড ডেলিচছ ডিচেছ কষ্টলি গ্ৰেন্স আবেলেবল ইন দ মাৰ্কেট নন অফ দিজ তো এই গোল্ডেন গ্রেন কাহুক কেবা মদর যে গোল্ডেন গ্রেন তার ডটর ফিড করুচি সেটা কোণ প্রপর অপশন বা করেক্ট অপশন হব ডেস টে ডিসেস তে অপশন বিটি আমার করেক্ট অপশন হব আশ্চিন অল দেখ ওইন্ড অফ ডেথ রেফর টু ওয়ালি প্লেজর সরোজ ফরেস্ট নোটস ন অফ তো ওইন্ড অফ ডেথ এ ন্যাচুরা ডি সরোজ অনে ত বি টি আমাৰ কাৰেক্ট অপচন হ'ব আচিন অল দেখিবা দ কলৰ অফ দ ব্ৰাইডা ৰ'বছ ইজভৰ চাফ্ৰন বুথ বি এণ্ড চি ত যে ব্ৰাইডাল ৰ'বছ কথা মদৰ ক'ত সেই চিলভৰ এণ্ড ছফ্ৰন বুজ কৰিপচন ডি যি ব'থ বি আণ্ড চি অঁ এই অপশন ডি টি কৰেক অপশন হ'ব ব্ৰাইডাল ৰোপছৰ কলৰ বোথ চিলভৰ এণ্ড ছফ্ৰৰৱৰ্তী কচিন কু আমি যোৱা দ ৱাৰ্ল ইজ ফুল অফ প্লেজৰ ৱিথ ডাছ ব্ৰাইডল চনছ ক্ৰেডল চনছ চাণ্ডেল চেণ্টেড লেজৰ অল দি এবভ ত গৰ্লৰ মদৰ ক'ত এই যে ৱৰ্ল্ড ইজ ফুল অফ প্লেজৰ কথা ব্রাইডল সঙ্গস ক্রেডল সঙ্গস স্যান্ডল সেটার লেজর তিনিটাগ অপশন সি কুচন্ু তিনিটাগ অপশন যেতবে ঠিক অপশন ডি অল দি এভব অপশনটি আমার করেক্ট অপশন হব আশ্চিন অল দেখ পেলায় ড্যা ইজ সুইটর দ্যান ব্রাইডল সঙ্গস অ্যান্ড ক্রেডল সঙ্গস ক্লাসিকাল সঙ্গস সঙ্গ অফ দোয়েল ফরে নোটস সঙ্গ অফ দ মদর তো এইটি আমার একচুয়ালি ফরেস্ট নোটস বিষয়ে কুয়া ফরেস্ট ফরেস নোটস ইজ সুইটর দ্যান ব্রাইডল সঙ্গস এড ক্রেডল সঙ্গস তেমন করেক্ট অপশন হব অপশন সি আশ্চিন অল পিলা দেখা দ রিভর আইলস আর্ ফ্রিকুয়েটলি ভিজিটেড বাই ড্যাশ ওয়াইল্ড আনিমালস কুয়েল পিকক্স অল দি এবভ পিলা মানে পোয়েম্রে লাইন লেখা কোয়েল হন্টেড রিভর আইলস আমি কিছু সময় পূর্ব গোটাই অপশন এটা পড়েছিল হন্টেড মিস ফ্রিকোয়েন্টলি ভিজিটেড তেণু ৰিভৰ্ছ আইলছ আইলছ আ ফ্ৰিকেণ্টলি ভিজিটেড বাই কোল কাৰেক্ট অপচন হ'ব অপশন বি তো পিলা মানে আমি আজি ত' তিনি তিনিটি পোয়েম ডিকচন কলে অধিকাংশ পোয়মৰ এই যি কোৱশ্চিন গুড়িক বেছি ফেকচুল কোৱশ্চিন আছুচ কিছু কোৱশ্চিন আছোঁ অণ্ডৰষ্টাণ্ডিং বেষ্ট কোৱশ্চিন ত আমি যদি পোৱেমটি ভাল ভাৱে বুজি থোৱা অণ্ডৰষ্টাণ্ডিং বেষ্ট কোৱশ্চিন আনচৰ কৰি পাৰিবা পোৱেম টি যদি ডিটেইলৰে ভাল ভাৱে পঢ়ি থোৱা টেষ্ট পেপৰ গুড়ি ভাল ভাৱে প্ৰাট্টছ কৰি ফেকচুল কোৱশ্চিন আনচৰ কৰি পাৰিবা তে মই এই তুমি আউগ কথা ৰিমাইণ্ড কৰি দেশ্চিন টি ইনষ্ট্ৰকচন গুড়ি এটা অপচন গুড়ি কেয়াৰফুলি ভাল ভাৱে পঢ়িব কোনো গোটেই ৱাৰ্ড বি অন ইম্পৰ্টেণ্ট বুলি ভাবি ছাড়িব নাই গোটেই ৱাৰ্ড হোৱেত কোৱশ্চিনৰ আনচৰটি চেঞ্জ কৰি দে পাৰে তুমি এক মাৰ্ক লুজ কৰি দে পাৰ সবু আনচৰ জাঙি মধ্যুমে ভুল বছত ভুল আনচৰটি লিখিদেথ পাৰ